Hello everyone, welcome to my channel. আজি আমি সমাধান কৰিম পেজ নম্বৰ 92 ডু ইট yourself তাৰ প্ৰশ্নসমূহ উত্তৰ নিৰ্ণয় কৰা হ'ব লগতে যুক্তি সহকাৰে শুদ্ধ উত্তৰটো দেখুৱাই দিয়া হ'ব আৰু বাকিবিলাক কি শুদ্ধ নহয় এটো বুজাই দিয়া হ'ব কোৱেশ্চন নম্বৰ 3 which one is correct ইয়াৰ অৰ্থটো হৈছে তলৰ কোনটো শুদ্ধ তোমালোকে ভালকে মন কৰা ইয়াতে শুদ্ধ উত্তৰ হ'ব বি নম্বৰটো এতিয়া বি নম্বৰটো কিয় শুদ্ধ তোমালোকে মন কৰা ইয়াতে আছে 4 হৰণ 2 2 হৰণ 4 99 into 77 77 into 99 9 minus 8 8 minus 9 0 হৰণ 3 3 হৰণ 0 ইয়াতে মন কৰা ইয়াতে যিবিলাক আছে এটো হৈছে সব কমিউটেটিভ প্ৰপাৰ্টি বা ক্ৰম বিনিময় বিধি কাৰণ ক্ৰম বিনিময় কৰিছে কাৰণ প্ৰথমটো দ্বিতীয় স্থানত গৈছে দ্বিতীয়টো প্ৰথম স্থানত আহিছে মন কৰা সবতে এতিয়া তোমালোকে যদি মোৰ আগৰ ভিডিও চাইছা তেতিয়া হলে অতি সহজে বুজি পাবা যে ক্ৰম বিনিময় বিধি কেতিয়া আমি কৰিব পাৰি আৰু কেতিয়াবা নোৱাৰি মনত ৰাখিবা ক্ৰম বিনিময় বিধি পূৰণ আৰু যোগৰ ক্ষেত্ৰত পাৰি হৰণ আৰু বিয়োগৰ ক্ষেত্ৰত নোৱাৰি তো ইয়াতে হৰণ আছে গতিকে এটো ক্ৰম বিনিময় নহব এটো বিয়োগ আছে ক্ৰম বিনিময় নহব ইয়াতে হৰণ আছে ক্ৰম বিনিময় নহব আকৌ যদি আমি এই প্ৰতিটো অপচনৰ বাওফালটো আমি সমাধান কৰো আৰু সোফাল সমাধান কৰো আমি দেখা পাম যে ইয়াৰ বাওফাল আৰু সোফাল বেলেগ বেলেগ উত্তৰ ওলাইছে এটোৰ বাওফাল 1 ওলাব এটো -1 বেলেগ বেলেগ এটো বেলেগ বেলেগ অকল বি নম্বৰ ক্ষেত্ৰতে শুদ্ধ হ'ব কোৱেশ্চন নম্বৰ 4 which value is undefined ইয়াৰ অৰ্থটো হৈছে তলৰ কোনটো মান undefined বা not defined বা অনিৰ্ণয় উত্তৰ হ'ব ডি তো এটো কিয় উত্তৰ হ'ব মনত ৰাখিবা কোনো পূৰ্ণ সংখ্যাকে 0 ৰে হৰণ কৰিব নোৱাৰি অৰ্থাৎ 0 হৰণৰ সোফালে থাকিব নোৱাৰে কোৱেশ্চন নম্বৰ 5 which of the following shows associativity of whole numbers ইয়াৰ অৰ্থটো হ'ল তলৰ কোনটো whole numberৰ associativity বা পূৰ্ণ সংখ্যাৰ সহযোগ বিধি মতে আছে তো ইয়াৰ উত্তৰ হ'ব ডি নম্বৰ এটো হ'ব উত্তৰ আৰু এটা মন কৰা যে প্ৰথমটো হৈ আছে 3 + 5 = 5 + 3 এটো एक्चुअली যে কমিউটেটিভ প্ৰপাৰ্টি এটো 3 * 7 + 9 = 3 * 7 + 3 * 9 এটো হৈছে ডিস্ট্ৰিবিউটিভ প্ৰপাৰ্টি এটো আছে কমিউটেটিভ প্ৰপাৰ্টি একমাত্ৰ এটো হৈছে এসোসিয়েটিভ প্ৰপাৰ্টি বা সহযোগ বিধি তো সহযোগ বিধি আকৌ এবাৰ মনত পেলাই দিও তিনি বা তাতকৈ বেছি সংখ্যা আমি যদি গোট কৰো যেনেকৈ ইয়াতে 10 আৰু 100 এটা গোটত ৰাখা হৈছে কিন্তু তাতে কি কৰা হৈছে এই 100 আৰু 1000 এটা গোটত ৰাখা হৈছে কিন্তু দুই ক্ষেত্ৰতে উত্তৰ একই হল তোমালোকে মোৰ পূৰ্ণ সংখ্যাৰ ধৰ্ম বা প্ৰপাৰ্টিজ অফ হোল নাম্বাৰ সেই সম্পৰ্কে আগৰ ভিডিওবিলাক যদি চাইছা অতি সহজে বুজি পাবা এই মই এসোসিয়েটিভ প্ৰপাৰ্টি বা সহযোগ বিধি সম্পৰ্কে লিখি দিছিলো a * b * c এই দুটো যদি মই ব্ৰেকেটত ৰাখো পিছত আমি কি কৰিব পাৰিম a * b * c এই দুটো ব্ৰেকেটত ৰাখিব পাৰিম দুই ক্ষেত্ৰত একেই মান ওলাব কোৱেশ্চন নম্বৰ 6 which of the following is correct and name the property used ইয়াৰ অৰ্থটো হ'ল তলৰ কোনটো শুদ্ধ আৰু প্ৰপাৰ্টি বা ধৰ্মটোৰ নাম লিখিব লাগে এতিয়া ইয়াতে এইটো অশুদ্ধ এইটো অশুদ্ধ এইটো অশুদ্ধ ইয়াৰ শুদ্ধ উত্তৰ হৈছে ডি নম্বৰ আৰু ডি নম্বৰত যেটো প্ৰপাৰ্টি ইউজ হৈছে এটো হৈছে ডিস্ট্ৰিবিউটিভ প্ৰপাৰ্টি বা বিতৰণ বিধি এটা মন কৰা যে এটো কিয় শুদ্ধ ডিস্ট্ৰিবিউটিভ প্ৰপাৰ্টি হৈছে a * b + c = কি হ'ব a ৰ লগত b * হ'ব a * b আৰু a ৰ লগত c * হ'ব আৰু এই প্লাস সাইনটো মাজত হ'ব a * c তোমালোকে মন কৰা এই বিধিটো ইয়াতে প্ৰয়োগ হৈছে a * b প্লাস a * c এটো বাকিবিলাক ভুল কিয় চাই লোৱা 2 * 3 + 5 ইয়াতে ব্ৰেকেটটো গুছাব নালাগিছিল ইয়াতে 7 * 0 0 হয় কিন্তু 7 লিখা আছে এটো ভুল ইয়াতে মন কৰা 3 + 1 + 2 এটো ব্ৰেকেটটো গুছাই দিলেও আমি এই 3 টো দুবাৰ লিখিব নোৱাৰি এটো ভুল একমাত্ৰ এটো শুদ্ধ কোৱেশ্চন নম্বৰ 7 0 is the additive identity for whole numbers because তো এর প্রশ্নটোৰ অৰ্থ হ'ল 0 হৈছে হোল নম্বৰৰ কাৰণে এডিটিভ আইডেন্টিটি বা 0ক
যোগাত্মক অভেদ বুলি কোৱা হয়। ইয়াৰ কাৰণটো কি? ইয়াতে তিনিটা অপশ্যন দিয়া আছে, তাৰে দুটা ভুল, এটা হৈছে শুদ্ধ। শুদ্ধটো হৈছে এই বি নাম্বাৰটো হৈছে শুদ্ধ। অৰ্থাৎ মই আকৌ বুজাই দিছোঁ, যোগাত্মক অভেদ বা এডিটিভ আইডেন্টিটি ফৰ হোল নাম্বাৰ হৈছে when any whole number is added to 0 the sum becomes that whole number again। অৰ্থাৎ কোনো হোল নাম্বাৰ বা পূৰ্ণ সংখ্যা 0ৰ লগত যোগ কৰিলে আমি সেই হোল নাম্বাৰ বা পূৰ্ণ সংখ্যাটোই যোগফল হিচাপে পাম। ইয়াতে এইটোৱে লিখা আছে, গতিকে বি নাম্বাৰ শুদ্ধ। কোৱেশ্চন নম্বৰ 8, 1 is the multiplicative identity for whole number because the value of any whole number remains unchanged when it is multiplied by 1। তো ইয়াতে যে বাক্যটো আছে, বাক্যটো শুদ্ধ, কাৰেক্ট। ইয়াতে বেলেগ আকৌ সোধা নাই, তো এইটো যি লিখা আছে এইটো কাৰেক্ট। তো এইটো ইয়াৰ অৰ্থটো মই বুজাই দিছোঁ। কৈছে 1 is the multiplicative identity for whole number। অৰ্থাৎ 1ক হোল নাম্বাৰৰ মাল্টিপ্লিকেটিভ আইডেন্টিটি বুলি কোৱা হয়, বা 1 বা একক গুণাত্মক অভেদ বুলি কোৱা হয়। ইয়াৰ অৰ্থটো হৈছে, লিখি দিয়া আছে ইয়াতে, যিকোনো হোল নাম্বাৰ যদি 1ৰ লগত পূৰণ কৰা হয়, পূৰণফলটো আনচেঞ্জড বা অপৰিৱৰ্তনীয় থাকে, সেই হোল নাম্বাৰটোৱে হয়। অৰ্থাৎ মই বুজাই দিছোঁ, ধৰি লোৱা যে 5 এটা হোল নাম্বাৰ, কিন্তু 1ৰ লগত যদি পূৰণ কৰা যায় উত্তৰটো কি হয়? 5 থাকে, আনচেঞ্জড। যেনে ধৰি লোৱা 9 × 1 9 হ'ব। 9 এটা পূৰ্ণ সংখ্যা, 1ৰ লগত পূৰণ কৰিলে সেই পূৰ্ণ সংখ্যাটোৱে থাকে। এই কথাটোৱে ইয়াতে কৈছে। এইটো কোৱা হয় গুণাত্মক অভেদ বা মাল্টিপ্লিকেটিভ আইডেন্টিটি অফ 1। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, লেচন নম্বৰ 4ৰ অন্যান্য ভিডিঅ' চাবৰ কাৰণে তোমালোকে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত যাবা, আটাইবোৰ ভিডিঅ'ৰ লিংক দিয়া আছে, তাৰ পৰা তোমালোকে যিকোনো ভিডিঅ' চাব পাৰিবা। আৰু এই ভিডিঅ'টো তোমালোকে বুজি পাইছানে নাই মোক কমেণ্ট কৰি জনাবা, আৰু যিকোনো ধৰণৰ প্ৰশ্ন থাকিলে তোমালোকে মোক জনাব পাৰিবা, তাৰ সমাধান কৰিম। তোমালোকে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিবা আৰু বেলেগৰ লগত শ্বেয়াৰ কৰিবা। থেংক ইউ।